আমি সকলোৱে আমাৰ ঘৰখন পৰিষ্কাৰ হৈ থাকিলে ভাল পাওঁ, কিন্তু মানুহ থাকিলে ঘৰটো লেতেৰা হ'বই। এই ভিডিঅ'টোত আমি লৈ আহিছোঁ এনে কিছু উপায় যি ব্যৱহাৰ কৰি আপুনি সহজতে আপোনাৰ ঘৰখন পৰিষ্কাৰ কৰি ৰাখিব পাৰিব। গৰমৰ দিন আহিলেই, পিছে ফেনখনত ইমান ধূলি, কেনেকেনো চাফা কৰোঁ? একেবাৰেই সহজ। এটা পুৰণা কটনৰ গাৰু কভাৰ ল'ব আৰু এইদৰে ফেনৰ ব্লেডখনত সুমুৱাই দিব। তাৰপিছত ব্লেডখনৰ ওপৰত আৰু তলত থকা ধূলিখিনি ওলাই অহাকৈ মচি আনিব। এনেদৰে গোটেইকেইখন ব্লেড মচি পেলাব। এইদৰে ফেন চাফা কৰিলে গোটেই লেতেৰাখিনি গাৰু কভাৰটোৰ ভিতৰতে সোমাই থাকে আৰু আপোনাৰ গাত, বিচনাত বা অন্য কোনো বস্তুত নপৰে। নহয়নে এটা বঢ়িয়া উপায়? মকৰাৰ জাল চাফা কৰিবলৈ আপুনি এনেধৰণৰ ঝাৰু নিশ্চয় ব্যৱহাৰ কৰিছে। আজি মই আপোনালোকক দেখুৱাব ওলাইছোঁ মকৰা জাল চাফা কৰাৰ এটা নতুন উপায়। এডাল দীঘল বাৰীত পুৰণা কটনৰ মোজা এইদৰে ৰাবাৰ বেণ্ড এডালেৰে বান্ধি ল'ব। তাৰপিছত মকৰাৰ জাল চাফা কৰক। গোটেই মকৰাৰ জাল ওলাই আহিব। যেতিয়া এটা ছাইডত বেছি লেতেৰা হৈ যায়, ইটো ছাইডে ব্যৱহাৰ কৰিব। এইদৰে আপুনি চুকে কোণে চাফা কৰিব পাৰিব। চাফা কৰি হোৱাৰ পিছত মোজাপাত ধুই পেলাই আৰু একেপাত মোজাই আকৌ ব্যৱহাৰ কৰিব পাৰিব। ঠাইৰ পৰা গুচাই সাৰি আনিব লাগে। কিন্তু যদি লৰচৰ কৰাটো সম্ভৱ নহয়, তেতিয়া ফাৰ্নিচাৰৰ চুকবোৰ এইদৰে এডাল সৰু মিহি ব্ৰাছ ব্যৱহাৰ কৰি চাফা কৰিব লাগে। ওজন থকা ফাৰ্নিচাৰ যেনে বিচনা, আলমাৰী, য'ত তলত ঝাৰু নোসোমাই, চাফা কৰিবলৈ এনেদৰে বাৰী এডালত পুৰণা মোজা বা কাপোৰ বান্ধি লৈ চাফা কৰি আনিব লাগে। গৰমৰ দিন পৰাৰ লগে লগে আপোনাৰ AC বা কুলাৰটো চাফা কৰাৰ সময় হয়। কুলাৰৰ ব্লেডকেইখন ভালদৰে চাফা কৰিবলৈ এডাল পুৰণা মোজা হাতত পিন্ধি লৈ তাতে অলপ ৰাবিং এলকহল অৰ্থাৎ স্পিৰিট লগাই মচি দিব। ৰাবিং এলকহল নাথাকিলে কলিনো ব্যৱহাৰ কৰিব পাৰে। আপোনাৰ শিশুটিয়েও বাৰু এইদৰে ৱালখনত লিখে নেকি? এই দাগটো গুচোৱা অতি সহজ। দাগটোৰ ওপৰত অলপ হোৱাইট ভিনেগাৰ ব্ৰাছ এডালত লৈ ঘঁহি দিব আৰু মচি দিব। দাগটো নোহোৱা হৈ যাব। ধূলিৰ দিনত খিৰিকীবোৰ বহুত লেতেৰা হয়। খিৰিকীখনৰ ওপৰত থকা ধূলিখিনি প্ৰথমে এখন শুকান কাপোৰেৰে মচি ল'ব। তাৰপিছত অলপ পানীত ডিছ ৱাশ্বিং অৰ্থাৎ বাচন ধোৱা লিকুইডটো মিলাই দিব আৰু এনেধৰণৰ স্পঞ্জ ব্যৱহাৰ কৰি ভালকৈ ঘঁহি যাব। পানীখিনি ভালকৈ নুশুকাওঁতে পেপাৰ টাৱেল বা মাইক্ৰ'ফাইবাৰ ক্লথ ব্যৱহাৰ কৰি মচি দিব। এই প্ৰক্ৰিয়াৰে আপুনি গাড়ীৰ গ্লাছো চাফা কৰিব পাৰিব। আপুনিও বাৰু আপোনাৰ ঘৰ চাফা কৰোঁতে কোনো বিশেষ উপায় ব্যৱহাৰ কৰে নেকি? কমেণ্টছত আমাৰ লগত শ্বেয়াৰ কৰক, যাতে আমাৰ লগতে আৰু বহুতে আপোনাৰ পৰা শিকিব পাৰে। এই ভিডিঅ'টো চাই যদি আপোনাৰ ভাল লাগিছে তেন্তে লাইক নিশ্চয় কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব গৃহিণী দ্য হোম মেকাৰ। আজিৰ কাৰণে ইমানেই। আকৌ লগ পাম। বাই বাই।